বিনিতা, জানো মই যাৰ লগত বিয়া হ'ব নহয় সিহঁতৰ ঘৰখন বহুত ধনী আৰু আয়ান হৈছে বহুত ডাঙৰ ব্যৱসায়ী। মোৰ ভাগ্যখনেই ভাল গম পাইছনে মই যে কিমান ভাল ল'ৰা এটা পাইছোঁ নহয়। ময়ূৰী, তহঁতৰ মায়ে আমাৰ আমাৰ আগত কৈছিলে এইটো কথা, তই যে ইমান ধুনীয়া ল'ৰা এটা পাইছ আৰু ইমান ধনী ঘৰত যে পৰিবি সেইটো কথা। ভালেই হ'ব দে, তই সুখত থাকিব পাৰিবি। সুখৰ কথা কৈছ, মই দেখোন ৰাণীৰ দৰে থাকিম। যিবিলাক মই ইয়াত পোৱা নাই সকলোবিলাক সুবিধা তাত পাম। চা মোৰ কপালখন কিমান ভাল, ভগৱানে যে মোৰ কপালত ইমান ধুনীয়া ল'ৰা এটা লিখি থৈছিলে। কলেজত সেইবোৰৰ লগত এনেই চেনি খালো গম পাইছ, দেখিবও ভাল নহয় আৰু ইমান ধনীও নহয়। কেনেবাকৈ যদি মই সেই নিচিনা ল'ৰা এটাৰ লগত প্ৰেমত পৰি গুচি গ'লো হয় মই জানো ইয়াক পালোহেঁতেন। সেইটো হয় বাৰু, কপালত লিখাজনৰ লগতহে বিয়া হ'ব। মোৰ এই গাউনটো চাচোন কিমান ধুনীয়া লাগিছে, মোক আয়ানেই গিফ্ট কৰিছে। ৱাও, সঁচাই ধুনীয়া লাগিছে, তইতো ইয়াতকৈও ধুনীয়া ধুনীয়া কাপোৰ পিন্ধিবলৈ পাবি। মই দেখোন ক'লোৱেই একদম ৰাণীৰ দৰে থাকিবলৈ পাম বুলি, ৰাণীৰ দৰে থাকিবলৈ পাম, খাবলৈ পাম। ৱাও, মোৰ মানে একদম ভাবিয়ে ভাল লাগিছে, মুঠতে পূৰা এনজয় কৰিম। হ'ব দে, একো নাই, তহঁতে যেতিয়া আমাৰ ঘৰলৈ যাবি তেতিয়া মোৰ পুৰণা কাপোৰ চাপোৰ তহঁতক দি দিম বাৰু। পুৰণা বুলি তহঁতে নক'বি আৰু, মানে কি জান, মই প্ৰথমতে পিন্ধা কাপোৰযোৰ তাত চাগে নেক্সট বাৰ আৰু পিন্ধিবলৈ নাপাম। ময়ূৰীয়ে যে কথাবোৰ কেনেকৈ কয় নহয়, আমি যেন কাপোৰ পিন্ধিবলৈ পোৱাহে নাই। তাই এৰি থৈ যোৱা পেলনীয়া কাপোৰবোৰহে আমি পিন্ধিবগৈ লাগিব। ঐ বিনিতা, কি হ'ল তোৰ, কি ভাবিছ, মানে কি কৈছো তই কথাটো বুজি পাইছ নে নাই? মানে আজি পিন্ধা কাপোৰযোৰ মই চাগে কালিলৈ আৰু নিপিন্ধিম, সেইটোহে কৈছো, মানে এনে যোৱা সলনি তহঁতি লৈ আহিব পাৰিবি। মানুহবোৰ একেবাৰে বহুত ধনী নেকি? তোক দেখোন কৈছোৱে মই আগতে, বহুত বেছি ধনী। আমাৰ মায়ে দেখোন তোক কৈছিলেই। মানে সিহঁতৰ ঘৰত কিমান মানুহ আছেনো? ঘৰত কাম কৰা মানুহবোৰেই বেছি আছে, মানে বহুত ৰাখিছে, মাইকী মানুহ, মতা মানুহ। বাহিৰৰ কামবোৰ মতা মানুহেই কৰে আৰু ভিতৰৰ কামবোৰ মাইকী মানুহেই কৰে, চব ভাগ ভাগ, একদম 10-15টা আছে গম পাইছ। আৰু ঘৰত ভনীয়েক এজনীও আছে, আৰু মোৰ হাজবেণ্ড আৰু মোৰ শহুৰ শাহুৰ, সিমানেই দে। হ'ব দে ময়ূৰী, তই মোৰ বহুত ভাল বান্ধৱী, তই ভালকে থকাটো বা তই সুখত থকাটো মই নিবিচাৰিম নে বাৰু? তই আয়ানৰ লগত সদায় সুখেৰে থাক। তই বিচাৰিলেও নিবিচাৰিলেও মোক দেখোন চাবলৈ আহিলে ধনী ঘৰৰ পৰা ল'ৰা, তোক এনেকুৱা ল'ৰা ক'ৰ পৰা আহিব চাবলৈ, তই দেখোন দেখিবলৈ মোতকৈ ভালেই নহয়। মিডিল ক্লাছ ল'ৰা পাবি বাৰু। ঐ বিনিতা শুন, মই মোবাইলটো নানিলোৱে আৰু এতিয়া মই বেলেগৰ লগত ঘূৰি ঘূৰি সময় নষ্ট কৰিবলৈ মোৰ একেবাৰে টাইম নাই, আৰু আয়ানেও ফোন কৰিব নহয়, মই যাওঁ দে ৰহ। ময়ূৰী, তই মোতকৈ দেখিবলৈ ধুনীয়া, কিন্তু তই ধুনীয়া বাবে যে সেইটো ল'ৰা পাইছ সেইটো কথা নহয়, তোৰ ভাগ্যখন ভাল আছিলে সেইকাৰণে তই এইটো ল'ৰা পালি, ভগৱানে যাৰ কপালত যি লিখি দিয়ে সেইটোহে হ'ব। ইমান অহংকাৰ কিয় কৰিব লাগে তই, অহংকাৰ বেছি কৰিব নাপায় নহয়, অহংকাৰৰ সোনকালে পতন হ'ব। মই বেয়া পোৱা নাই তুমি মোক তেনেকৈ কৈছ বুলি, কিন্তু তই মোৰ বহুত মৰমৰ বান্ধৱী, মোৰ ভয় লাগে জানো তোৰ কিবা হয় বুলি। তই বহুত অহংকাৰী হৈ পৰিলি আয়ানৰ লগত বিয়া ঠিক হোৱাৰ পাছৰ পৰা। আজি চাগে আমাৰ ইয়াৰ মানুহবোৰে একেবাৰে বিচুতি খাইছে, আঠমঙলাত ইমান দামী দামী প্ৰেজেণ্ট দিছে মানুহবোৰে, ঘৰৰ পৰিয়ালৰ মানুহবোৰকো ইমান দামী দামী প্ৰেজেণ্ট দিছোঁ, সিহঁতে একেবাৰে আচৰিত হৈ গৈছে, চবেই কৈছে ইমান দামী প্ৰেজেণ্ট দিছে। জোৰোণতটো সকলোৱে মূৰে কপালে হাত দিছিলে, কৈছিলে বা ময়ূৰী ইমান ধনী ঘৰত বিয়া হৈছেনে, ইমান দামী দামী কাপোৰবিলাক পোৱাৰ লগতে দামী দামী গহনা পাইছে, সকলোবিলাক জ্বলি গৈছে, বিনিতা এতিয়াও অহা নাই, তাইও চাগে বহুত জ্বলিছে, নহ'লেতো তাই আগতীয়াকৈ আহিলেহেঁতেন, খুব চলিছে, জ্বলক জ্বলি জ্বলি চাই হৈ যাওক, মোৰ একো ক'বলগীয়া নাই, এনেকৈ জ্বলা মানুহবোৰক মই বেছিকৈ জ্বলাই ভাল পাওঁ, মই কিমান আৰামত আছোঁ। ময়ূৰী, ঐ বিনিতা, তই এতিয়াহে আহিছ? ময়ূৰী, আজি 10 দিনৰ মূৰত তোক দেখা পাইছোঁ, ইমান যে ধুনীয়াজনী হৈ পৰিছ, যৌতুকৰ লগত মই যাম বুলি কৈছিলোঁ তহে মোক নিদিলি, তোৰ লগত যোৱা হয় মই আজিয়ে আহিলোঁ হয় তাৰ পৰা, সঁচাকৈ তোক যে বহুত ধুনীয়া লাগিছে আজি। অ' মই এযোৰ কাপোৰ পিন্ধি অহা নাছিলোঁ নহয়, মই বহুত দামী পাটৰ কাপোৰ এযোৰ পিন্ধি আহিছিলোঁ, এতিয়া কিবা দাগ লাগিব বুলিহে কুলুকাই থৈ দিছোঁ, 30,000 টকা দি আয়ানে লৈ দিছিলে, নহ'লেতো লেতেৰা হ'ব ন, সেইকাৰণে খুলি দিছোঁ, তই যদি চাওঁ চাব পাৰ। নাই নাই হ'ব দে, কিয় চা আকৌ, এনেকুৱা কাপোৰ কোনো পিন্ধাই নাই আজিলৈকে, তই দেখিলেই কবি, তোৰ যদি চুবলৈ মন আছে এবাৰ চাই আজা, মোৰ বেডৰুমতে আছে, কিন্তু তহঁতে এইবোৰ পিন্ধাৰ যোগ্য নহয়, মই ধুনীয়া বাবেহে যি কাপোৰ পিন্ধো তাকেই চাজে, ইমান ধনী ঘৰৰ ল'ৰা এটাই বিয়া পাতি মোক যে কিমান দামী দামী কাপোৰ দিছে,
তাতে মই দেখাটো ধুনীয়া। হয়, তোক বৰ ধুনীয়া লাগিছে অ। এনেওতো মই ধুনীয়াই, এতিয়াতো আৰু ধুনীয়া লাগিব। আৰু তই ইমান যে দেৰিকৈ আহিছ কিয়? তোৰ চাগে আহিবলৈ মনেই যোৱা নাছিলে ন? খুৰীহঁতে চাগে তোক গালি পাৰিহে পঠাইছে ইয়ালে। কি কথা ক তই হা? মোৰ দেউতা মাহঁত দেখোন ইয়াতেই আছে অথনিৰ পৰা, ৰাতিপুৱাৰ পৰাই আছে। মোৰ কাম এটা আছিলে, এখন ফৰ্ম আনিবলগীয়া আছিলে কলেজৰ পৰা, সেইকাৰণেহে আহিব পৰা নাছিলোঁ। আৰু তই মোৰ ইমান মৰমৰ বান্ধৱী, তোক চাবলৈ মই নাহিম? সেইটো কেতিয়াও হ'ব নোৱাৰে। অঁ পিছে কচোন, তই মোৰ কাৰণে কি আনিছ? সকলোৰে মুখত শুনিছোঁ তই বোলে বহুত দামী দামী উপহাৰ আনিছ, কিন্তু তোৰ সকলোতকৈ মৰমৰ বান্ধৱী বিনীতালৈ কি আনিলি? তোলৈ মানে সঁচা কথা ক'বলৈ গ'লে মই তোৰ কাৰণে একোৱেই অনা নাই, মই একেবাৰে পাহৰি থাকিলোঁ। চ' চৰি বিনীতা। বিশেষকৈ যাক বেছি প্ৰয়োজন তালৈহে আনিছোঁ, ঘৰৰ পৰিয়াল আৰু বংশ পৰিয়ালৰ মানুহবোৰৰ কাৰণে। আয়ানে সুধিছিলে কাৰ কাৰ কাৰণে উপহাৰ আনিম, মই তেতিয়া ক'লোঁ ঘৰৰ মানুহকেইটাৰ কাৰণে আৰু বংশ পৰিয়ালৰ কাৰণে আনিলেই হ'ব। একচুৱেলি মই তোৰ কাৰণে একেবাৰে পাহৰি থাকিলোঁ, বিয়া হোৱা 10 দিনহে হৈছে, তই মোক পাহৰিলি। সৰুৰ পৰা একেলগে ডাঙৰ হ'লোঁ, একেলগে খেলিছিলোঁ, এতিয়া তই মোক বিয়া হৈ 10 দিনতে পাহৰি গ'লি। হয় দে, পাহৰি থাকিলোঁ, আকৌ আহিম নহয়, তেতিয়া আনিম দে। তয়ো যাবি আমাৰ তালৈ, মই দেখোন যাবলৈ ওলাইছিলোঁ তোৰ লগত, তহে নিয়া নাছিলে? আৰে মই বিয়া হোৱাৰ প্ৰথমবাৰ সেই ঘৰখনলৈ গৈছোঁ, তোক লগত নিব নোৱাৰোঁ নহয়। নহ'লে আজি ওলা মোৰ লগত, তোৰ বেষ্ট ফ্ৰেণ্ডজনী কিমান আৰামত আছে বা চাই আহ। হ'ব হ'ব চাম বাৰু, কিন্তু আজি নাযাওঁ, বেলেগ এদিন যাম। হ'ব দে বিনীতা, বহুত সময় হ'ল কথা পাতা, মই আয়নাৰ ওচৰলৈ যাওঁ। ঠিক আছে দে। ময়ূৰী বহুত সলনি হ'ল, আৰে 10 দিনতে দেখোন মোক পাহৰিয়েই থাকিলে। সৰুৰ পৰাই দুয়োজনী একেলগে ডাঙৰ হ'লোঁ, একেলগে খেলিলোঁ, দুয়োজনী ইজনী সিজনীক নহ'লে থাকিবই নোৱাৰোঁ, কিন্তু আজি তাই নিজৰ কাৰণে মোকেই হাঁহিব পৰা হ'ল। মা এনেকৈ তুমি কি চাইছানো? আয়ানৰ ঘৰৰ মানুহে ভাবিব আগে পিছে তুমি এনেকুৱা ঘৰ দেখাই নাই নেকি। অঁ তো দেখাই নাই একো, এনেকুৱা ধনী ঘৰৰ মানুহৰ ঘৰৰ ভিতৰত প্ৰথম সোমাইছোঁ। আমি চাগে যোৱা জনমত কিবা বহুত ভাল কাম কৰিছিলোঁ, সেইকাৰণে তোক ইমান ভাল ঘৰ এখনলৈ উলিয়াই দিব পাৰিছোঁ, আৰু যোৱাইটোও বৰ ভাল পাইছোঁ, আৰু ঘৰখনো ইমান ধনী। এইটো তহঁতৰ পুণ্যৰ ফল নহয় দে, তহঁতে যোৱাটো জনমত যিটো পুণ্য কাম কৰিছিলি তাৰ ফল হিচাপে চাগে মোক পালি, তহঁতৰ ভাল কামৰ কাৰণে যোৱাইক পোৱা নাই দে। মোক কিমান ধুনীয়া দেখে বা মোৰ এই ধুনীয়া চেহেৰাটোৰ কাৰণেহে যোৱাইক পাইছ, আৰু এনেকুৱা এখন ঘৰ পাইছ। চা আমাৰ গাঁৱৰ কোন মানুহ এনেকুৱা ধনী ঘৰত পৰিছে ক, কাৰ ঘৰ ছোৱালী এনেকুৱা ধনী ঘৰত পৰিছে? যদি দেখিবলৈ বিনীতাহঁতৰ দৰে হ'লো হয় তেতিয়া জানো মোক আয়ানে বিয়া পাতি আনিলে হয় এখন ঘৰলৈ, মই বহুত স্মাৰ্ট আৰু দেখিবলৈ ধুনীয়া বাবেহে, আৰু এজনী পঢ়া শুনাত গ্ৰেজুৱেট ছোৱালী, সেইকাৰণেহে মোক এখন ঘৰলৈ বিয়া পাতি আনিছে, তহঁতৰ ভাল কামৰ কাৰণে নহয়, মোৰ ধুনীয়া চেহেৰাটোৰ বাবে। ভগৱানে বহুত কৃপা কৰিছে। শুন মাজনী, তই তোৰ চেহেৰাক লৈ বহুত বেছি অহংকাৰ নকৰিবি। নাপায় নহয় ইমান অহংকাৰ কৰিব। সেইটো অহংকাৰ নহয় মা, এইটো মোৰ গৌৰৱ, মই যে দেখাত ধুনীয়া, মোৰ স্বাস্থ্যটোৱেই মোৰ গৌৰৱ, আৰু এই স্বাস্থ্য ভগৱানে সকলোকে নিদিয়ে। তই কচোন মা, আমাৰ গাঁৱৰ কোনজনী ছোৱালী এনেকুৱা এখন ঘৰত পৰিছে? কোনজনী ছোৱালীয়ে এনেকুৱা ধনী ঘৰৰ এজন সৎ জোঁৱাই দিব পাৰিছে? একমাত্ৰ মই পাৰিছোঁ, কাৰণ মোৰ এই ধুনীয়া স্বাস্থ্যটোৰ বাবে, ধুনীয়া চেহেৰাটোৰ বাবে। বিনীতা আৰু তই সৰুৰ পৰা একেলগে ডাঙৰ দীঘল হৈছ, দুয়োজনী দেখোন একেবাৰে ইজনে সিজনীকেই থাকিবই নোৱাৰিছিলি, তাইকতো এদিন ইয়াত থাকিবলৈ মাতিবি আকৌ। মই তাইক লগ ধৰিছিলোঁ, তাই কৈছে মই পিছত যাম, তই মতা নাই কাৰণে তাই অহা নাই চাগে, তাই ফোন এটাকে কৰিবি আকৌ তাইক থাকিবলৈ। মানে আয়ানে মোক এটা নতুন ফোন গিফ্ট কৰিছে, সেই ফোনটোত তাইৰ নাম্বাৰটো নাই। হ'ব দে বাদ দে, আহিব দে আৰু কেতিয়াবা মন গ'লে, তাই বিয়া বাৰু হ'লে দেখোন মাতিবলৈ ইয়ালৈ আহিবই লাগিব। তেতিয়া আহিব আৰু দে, বাদ দে থ এইবোৰ কথাত লাগি থাকিব নালাগে, এতিয়া মোৰ সিহঁতৰ লগত ৰিলেশ্যনত থাকিবলৈ একেবাৰে টাইম নাই, মই এতিয়া কেৱল এটাই জানো, মোৰ লাইফটো কেৱল এনজয় কৰিব লাগে। ঠেত কি কথা কৈছ তই, বিনীতাক পাহৰি নাযাবি অ, তাই তোক বহুত ভাল পায়, দুয়োজনী ইমান নলে গ'লে লগা বান্ধৱী আছিলি, এতিয়া আকৌ তাইক পাহৰি গ'লে কি হ'ব কচোন? মা হ'ব দে বাদ দে, সেইজনী কথা ইয়াত উলিয়াই নাথাকিবি আৰু, মোৰ এতিয়া নিউ ফ্ৰেণ্ড বহুত আছে, তাই পুৰণা হ'ল, চহৰৰ বহুত ধনী ধনী ছোৱালীবোৰৰ লগত মোৰ ফ্ৰেণ্ডশ্বিপ হ'ল, তই বাদ দে সেইবোৰ কথা বুজিছনে। হ'ব দে, তই কাম এটা কৰ, মই চাকৰণীজনী কওঁগৈ কিবা এটা বনাই দিবলৈ, তই খাই পেলাই যাবিগৈ হা। মাজনী দেখোন বহুত সলনি হ'ল, যিজনী ছোৱালীয়ে বিনীতাক নহ'লে থাকিবই নোৱাৰে আজি বিনীতাৰ কথা এনেকৈ কৈছে। মা মই তাত যাবলৈ ওলাইছোঁ সঁচা, কিন্তু সিহঁত ইমান ধনী মানুহ, মোৰ দেখোন যাবলৈ কিবা মনটোৱে সংকোচ কৰিছে, তথাপিতো ময়ূৰীৰ হাতীৰে যাওঁ আৰু, তাই
মোৰ শৈশৱৰ বান্ধৱী। দুয়োজনী একেলগে ডাঙৰ হৈছোঁ আৰু দুয়োজনী একেবাৰে ইজনী সিজনীকে থাকিবই নোৱাৰোঁ। তাই যিখন ঘৰত পৰিছে মই যদি এবাৰ চাই নাহোঁ সেইটো এটা ডাঙৰ কথা হ'ব। তই যাবলৈ ওলাইছ বাৰু যা, মই একো নকওঁ। ময়ূৰীয়ে দেখোন তোক আজিলৈ ফোন এটাও কৰা নাই আৰু ঘৰত আহিলেও দেখোন তোক নামাতে। কিবা চাগে তাইৰ মোৰ ওপৰত কিবা এটা খং উঠি আছে সেইকাৰণে। মানে কথাটো হ'ল তাই যে আঠমঙলালৈ আহিছিলে, খুৰাকৰ ঘৰত যে আঠমঙলা পাতিছিলে, তেতিয়া মানে তাইৰ লগত যাবলৈ মোক লগ ধৰিছিলে, মই নাযাওঁ বুলি কৈছিলোঁ। সেইটোৱে চাগে তাই মুখখন উফন্দাই আছে। বাৰু যা, বেছি দিন থাকিব নালাগে, আজি বাৰু ৰাতিটো থাকিয়া, কালিলৈ পুৱাতে গুচি আহিবি। এনেকুৱা বান্ধৱী ঘৰত বেছি দিন থাকিলে কিন্তু বেয়া। কি কথা কৈছা মা, ময়ূৰী ঘৰত মই থাকিলে তাই জানো মোক বেয়া পাব, আৰু তাই একো ভুল নুবুজে মা। আৰু ময়ো তাইক ভুল নুবুজো, আৰু সিহঁত বহুত বেছি ধনী, সেইকাৰণেহে মোৰ কিবা ভাল লগা নাই, বেলেগ কথা একো নহয় মা। সিহঁত ধনৰহে ধনী, তই মনৰ ধনী, তোৰ মনটো বহুত বহল মাজনী, সেইবোৰ তই একো সংকোচ কৰি থাকিব নালাগে। ৰচোন তই বাৰু ইয়াত কি কি দিছ, তাই যে ভাল পায় নাৰিকলৰ লাড়ু সেয়া বনাই পেলাই বান্ধি দিছ নে নাই, আৰু তিলৰ পিঠা খাই তাই খুব ভাল পায় সেইবিলাক দিছনে বাৰু, আৰু নাৰিকলৰ চিৰাটো যে তাই বহুত ভাল পায় দিছিলি নে নাই কচোন, তোকতো কালি মই কৈছিলোঁ। আগতেতো তাই মোক কৈ থাকে তোমাৰ হাতৰ নাৰিকলৰ লাড়ু খাই তাই খুব ভাল পায়। এতিয়া চাগে তাই দেখিলে পাগলেই হৈ যাব গোটেইজনী, সিহঁতৰ তাত চাগে এইবিলাক নাপায়ে, চব দোকানৰ মিঠাইহে, এইবোৰ পালে দোকানৰ মিঠাইও নাখায় তাই। মই সকলো বান্ধি দিছোঁ, তই সোনকালে যাগৈ যা, তেতিয়াহে উভতিব পাৰিবি কালিলৈ সোনকালে। হ'ব দিয়া মা, যাওঁ। দিয়া বেগটো ল, আৰু গৈ পাই মোক তাৰ পৰা ফোন এটা কৰিবি হা, নহ'লে মোৰ চিন্তা হৈ থাকিব নহয়। হ'ব দিয়া মা, তুমি চিন্তা নকৰিবা, মই গৈ পাই তোমালৈ ফোন এটা কৰি দিম। হ'ব দিয়া থাকা, মই যাওঁ। যা। সঁচাকৈ বিনীতা একেবাৰে ময়ূৰীৰ কাৰণে পাগল, সেই সৰুৰে পৰাই। ভগৱানে যাতে দুয়োজনীকে সদায় এনেদৰে ৰাখে। আজি তোমাৰ বেষ্ট ফ্ৰেণ্ডজনী আহিব নহয়, নহ'লে কাম এটা কৰি দিয়া, ড্ৰাইভাৰজনক পঠোৱাতকৈ আমি দুয়োজনে যাওঁ কাৰখন লৈ পেলাই তাইক আনিবলৈ। নালাগে নালাগে, তাই মোৰ ইমান খাচ বান্ধৱী নহয় নহয়, ফ্ৰেণ্ড আৰু, জাষ্ট ফ্ৰেণ্ড, সৰুতে একেলগে বাৰু খেলা ধূলা কৰিছিলোঁ, ইমান খাচ নহয় আৰু, সেইকাৰণে তাই আহিম বুলি কৈছে। তাতে আঠমঙলাত যাওঁতে সকলোৱে আলোচনা কৰি থকা শুনিছে যে তাই সিদিনাই মোক কৈছে, তই ইমান ধুনীয়া ঘৰত পৰিছ, তহঁতৰ ঘৰখন এবাৰ চাই আহিব লাগিব মই, আৰু মই কিমান আৰামত আছোঁ, কিমান সুখত আছোঁ, সেইবোৰ মানুহৰ মুখৰ পৰা শুনিছে যে সেইকাৰণে চাবলৈ আহে আৰু। তুমিনো কি কথা কৈছা, তুমি জানো নুবুজা, যদি কাৰখন লৈ পেলাই ড্ৰাইভাৰজনক পঠিয়াই দিওঁ তাই ভাবিব বাহ কাইলৈ পঠাইছে মোক নিবলৈ, আমিনো তাইৰ কাৰণে আমাৰ টাইমবোৰ কিয় খৰচ কৰোঁ, কাৰখন দি পঠাই দিলেই বেষ্ট হ'ব, আমাৰ ষ্টেণ্ডাৰ্ডটো থাকিব। কিন্তু ষ্টেণ্ডাৰ্ডৰ কথা ইমান ভাবিব নালাগে, কাৰণ সেইবোৰ আমাৰ আপোন মানুহ, তোমাৰ মাৰ ঘৰৰ গাঁৱৰ পৰা আহিছে। বাৰু ঠিক আছে দিয়া আয়ান, তুমি অফিচলৈ যোৱাগৈ। যাওঁ মই। কি যে কথাবোৰ কৈ থাকে নহয়, আমি আকৌ তাইৰ নিচিনা ছোৱালী এজনীক আনিবলৈ যাম নেকি। বিনীতা তোৰ কি হ'ল, মানে তই এনেকৈ ওপৰৰ পৰা তললৈ এনেকৈ চাই আছ যে, তই চাগে আচৰিতে হৈছ ন আমাৰ ঘৰটো দেখি। আচৰিত মানে নাই, মানে ভাবিছো আৰু, ইমান ডাঙৰ ঘৰ, ভালেই হৈছে দে, বুজিছ, তই সদায় হেপ্পী থাক। মইতো বহুত বেছিয়ে সুখত আছোঁ, বহুত হেপ্পী আছোঁ, মই মুঠতে ৰাণীৰ দৰে আছোঁ, এইটো আমিহে থাকোঁ, এইটো ঘৰ দেখিয়ে তই আচৰিত হৈছ, বাকী যিবোৰ ৰুম বা যিবোৰ ঘৰ ভাড়াত দি থৈছে সেইবোৰ দেখিলেতো তই আৰু আচৰিত হ'বি, তেনেকুৱা ঘৰ চাগে তই দেখিয়েই পোৱা নাই, গম পাইছ, ভাড়ালৈ দিয়া ঘৰবোৰো ইমান ধুনীয়া নে, ক'তো তই চাই আহিবিগৈ, তোক দেখাবলৈ লৈ যাম দে মই। শুন, কথা পাতি থাকোঁতে মই পাহৰিয়েই গৈছিলোঁ, তোৰ বাবে মই কি আনিছোঁ জান, কি তই যে ভাল পাওঁ নাৰিকলৰ চিৰা আৰু তিলৰ পিঠা, মায়ে বনোৱা নাৰিকলৰ লাড়ু যে, সেয়া আনিছোঁ, আৰু মই নিজৰ হাতেৰেও তোৰ কাৰণে পিঠা বনাই আনিছোঁ, মোৰ মৰমৰ বান্ধৱীজনীৰ কাৰণে আকৌ। কি হ'ল, তই ইমান হাঁহিছ যে, মই এইবোৰ অনা বুলি গম পাই তোৰ একেবাৰে হাঁহিয়ে উঠি গৈছে চাগে ন, মই সেইবোৰ বস্তু একেবাৰে নাখাওঁ এতিয়া, সেইবোৰ বস্তুৰ সোৱাদ আগতেই পাইছিলোঁ, আগতেই খালোঁ, এতিয়া নাখাওঁ আৰু দেই, সেইবোৰ বস্তু ইয়াত নাখায় নহয়, তই ইয়ালৈ আহিছোঁ যেতিয়া কিমান বস্তু দেখিবি চাবিচোন, আৰু মই এতিয়া চাহৰ লগত তোৰ মায়ে দি পঠোৱা নাৰিকলৰ লাড়ু আৰু চিৰা এইবোৰ খাম নেকি, তাৰমানে মই এইবোৰ খাম বুলি ভাবিছিলি ন, আৰু এনেও মই চাহ নাখাওঁ, চাহ এৰিলোঁ, এতিয়া মই কফিহে খাওঁ, আৰু সেইবোৰ বস্তু মোৰ একেবাৰে ভাল নালাগে এতিয়া। আগতে তই বহুত ভাল পাইছিলি যে, মই ভাবিলোঁ তই এতিয়াও ভাল পাওঁ, সেইকাৰণেহে আনিছিলোঁ, তই বেয়া নাপাবি দে, মই নাজানো একেবাৰে তোৰ যে পচন্দবোৰ সলনি হ'ল বুলি,
ইয়াত কিমান দামী দামী বস্তুবোৰ খাইছো, একেবাৰে পাহৰিয়ে থাকিলো সেই খোৱাতবোৰ। মই সেইকাৰণে মাৰ ঘৰত বেছিকৈ নাযাওঁ, আকৌ তাৰ খোৱাতবোৰ নাপাওঁ যে ইমান। আৰু ইয়াত এচি পৰা ৱাশ্বিং মেচিন ফ্ৰিজ কি নাই, কিন্তু ঘৰত গ'লে মই সেইবোৰ সুবিধা একোৱেই নাপাওঁ। সেইকাৰণে মই ঘৰত যোৱাই বাদ দিলোঁ। সেইবোৰ খাদ্য এতিয়া মোৰ কাৰণে একোৱেই নহয়। আমি অসমীয়া মানুহ যে, আমি অসমীয়া এইবোৰেই ভাল পাওঁ। তিলপিঠা, নাৰিকল পিঠা, নাৰিকলৰ লাড়ু, এইবোৰ অসমত মানুহে বিহুৱে সংক্ৰান্তিয়ে বনায়। আৰু মই ভাবিছিলোঁ তই এইবোৰৰ জুতি একেবাৰে পাহৰি নাযাওঁ, কিন্তু তই পাহৰিয়ে থাকিলি। কিনো কৰিম, হ'ব দে, মই পেলাই দিম আৰু। নালাগে দে, পেলাই দিব, কিয় পেলাই দিব লাগে, ইমান দূৰ তই দাঙি পেলাই আনিছ। আমাৰ ঘৰত কাম কৰা মানুহ কিমান আছে তই দেখিছ নে নাই, সেইবোৰকে বিলাই পেলাই দি দিম দে। হ'ব দে, এতিয়া বল তোৰ ৰুমটো দেখাই দিওঁ, তাতে থাকিবি তই। হ'ব দে। তই ইমান সলনি হৈ গ'লি ময়ূৰী, যিজনী ছোৱালীয়ে নাৰিকলৰ চিৰা, নাৰিকলৰ লাড়ুৰ কাৰণে পাগল, সেইজনী ছোৱালীয়ে এইবোৰ খোৱাত পাহৰি গ'ল। আগতে তহঁতৰ ঘৰত নাৰিকল এটা পাৰিলেই মোক গৈ দৌৰি দৌৰি দিছিলি, কৈছিলি এইটো ল খুৰীক দিবি, মোক নাৰিকলৰ লাড়ু বনাই দিবলৈ কবি। কিন্তু আচৰিত তই এইবোৰ পাহৰিয়ে থাকিলি, এতিয়া তই সেইবোৰ একেবাৰে বেয়া পোৱা হ'লি। মইতো নাজানো তই যে এইবোৰ খোৱাত পাহৰি গ'লি বুলি। কালি মোৰ হাতখন একেবাৰে পুৰি গ'ল তোৰ কাৰণে গৰমে গৰমে নাৰিকলৰ লাড়ু বনাওঁতে। তোৰ যে সকলোবিলাকেই সলনি হৈ গ'ল, মোৰ এনেকুৱা লাগিছে তই যেন সেই আগৰ বান্ধৱীজনী হৈ থকা নাই। ময়ূৰী তই বৰ অহংকাৰী হৈ গ'লি অ'। বাৰু যিয়ে নহওক দে, তই ধনী ঘৰত পৰিলি যে, এতিয়া মানুহৰ মুখত শুনিছোঁ ধনী ঘৰত পৰিলে বোলে মানুহবোৰ বৰ অহংকাৰী হৈ যায়, সেইকাৰণে চাগে তই তেনেকুৱা হ'লি। কিন্তু মই তোক একেবাৰে পাহৰিব পৰা নাই অ'। তই মোৰ লগত একেবাৰে শৈশৱৰ পৰাই ডাঙৰ দীঘল হোৱা বান্ধৱী, তোক মই কেনেকৈ পাহৰোঁ। মায়ে মোক ফোন কৰি সুধিব ময়ূৰীয়ে পিঠাবোৰ খাই কেনেকুৱা পালে। হ'ব, মই ফাকিয়ে দি দিম আৰু, কম গোটেইখিনি খাই দিলে তাই বুলি, নহ'লে মায়ে মনটো বেয়া কৰিব নহয়, ইমান কষ্ট কৰি বনাই দিছে। ময়ূৰী আজি তোমাক বহুত বেছি ভাল লাগিছে জানা। থেংক ইউ থেংক ইউ, ওয়েলকাম। বাৰু মই ধুনীয়াই, আজি বহুত বেছি ভাল লাগিছে অ। মই ভাবিছিলোঁ তুমি আৰু মইহে অকল পাৰ্টিলৈ যাম, তুমি আকৌ বিনিতাক কিয় লগ ধৰিব লাগে, তাই গ'লে আমি দেখোন একো এনজয় কৰিব নাপাম। হওক দিয়া, একো নহয়, আমাৰ ইয়াৰ পাৰ্টি তাই চাগে দেখাই নাই, গৈয়ে পোৱা নাই চাগে, আৰু তাই এইকেইদিন ঘৰতে সোমাই আছে, তাই সিদিনাই যামগৈ বুলি কৈছিলে, মইহে ৰখাই থলোঁ, কৈছোঁ ইমান দিনৰ মূৰত আহিছা, তাতে বেষ্ট ফ্ৰেণ্ড থাকা দুদিনমান, তুমি দেখোন তাই কেইদিনহে লৈ গৈছিলে টাউনলৈ ফুৰাবলৈ, তাই জানো মনটো ভাল লাগে কোৱাচোন, ঘৰলৈ যাব খুজিও যাব পৰা নাই। মই নাজানো আৰু মা পাপাই তাইক কিয় ৰাখি থৈ দিছে, ইমান ভাল পাইছে না তাই, আজি 5-6 দিন হ'ল মা দেউতাই তাইক ৰাখি আছে। তাইৰ আচাৰ ব্যৱহাৰ আৰু তাইক মাহঁতে বহুত ভাল পাইছে, সেইকাৰণে ৰাখি থৈ দিছে দিয়া, আৰু মাহঁতৰ কথা পেলাইতে যাবও পৰা নাই দিয়াচোন। হ'ব দিয়া আৰু, ইমান লেকচাৰ মাৰি থাকিব নালাগে, পাৰ্টিলৈ দেৰি হৈছে, ব'লা। তাইক তুমি সেইদিনা যিযোৰ ড্ৰেছ আনি দিছিলা, সেই গাউনযোৰ যে, সেইযোৰকে পিন্ধিবলৈ দিছোঁ তাইক, ফিটিং হৈছে নে নাই নাজানো আৰু, লাজেই পাব চাগে। লাজ পাবলগীয়া নহয় দিয়া, আমাৰ ইয়াত কোনে কি পিন্ধিছে কি খাইছে সেইবোৰ চকু দিবলৈ একেবাৰে টাইম নাই, সেইবোৰ চকু নিদিয়ে দিয়া। বিনিতা সোনকালে আহ, আমাৰ দেৰি হৈ আছে। ময়ূৰী পাৰ্টিলৈ অহাৰ বাবে তোমালোকক বহুত বহুত ধন্যবাদ, মোৰো তোমালোকক লগ পাই বহুত ভাল লাগিছে, আগতে আমি ফোনতহে বেছি কথা পাতিছিলোঁ, আজি লগো পালোঁ সেইকাৰণে বেছিয়ে ভাল লাগিছে জানা। মোৰো ভাল লাগিছে তোমালোকক মাতোঁতে যে তুমি আহিছা। আয়ান আহিলা? আহিলোঁ দিয়া। আহিছা আৰু এইগৰাকীক চিনি পোৱা নাই যে, তোমাৰ কোনোবা ৰিলেশ্যনৰ নেকি? নহয় নহয়, মোৰ ৰিলেশ্যনৰ নহয়, মোৰ মাৰ ঘৰত থাকি আৰু কাম কৰা নিচিনাকৈ। ময়ূৰী নহ'লে তোমাকো হেল্প কৰিব পাৰিব, ইয়াত তোমালোকৰ ঘৰত দেখোন কাম কৰা মানুহ বহুতেই আছে, আকৌ এখেত আহিলে যে। নাই মানে আমাৰ মাহঁতে পঠিয়াই দিছে ঘৰখন চাবলৈ, তাই আমাৰ গাঁৱৰ ঘৰতে কাম বন কৰে, তাই ইয়াত আছে যে, আমাৰ মাহঁতৰ বহুত অসুবিধা হৈছে, কাম কৰাত বহুত কষ্ট হৈছে, তাই আজিতো যেনে তেনে থাকিব, কালিলৈ যাবগৈ বাৰু, ঘৰতে এনেই আছে যে, সেইকাৰণে ভাবিলোঁ লৈ আহোঁ। ভালেই কৰিলা দিয়া, পাৰ্টিত কিবা বস্তু চস্তু লেতেৰা হ'লে চাফাও কৰি দিব পাৰিব। মই তহঁতৰ ঘৰৰ কাম কৰা বাইহে হ'লোঁ। অহ, তই মোক মানে তোৰ বান্ধৱীৰ আগত চিনাকি দিবলৈও লাজ পোৱা হ'লি। ময়ূৰী তই মোৰ এটা সময়ৰ ভাল বান্ধৱী আছিলি, আৰু তই মোক ইমানখিনি কথা শুনোৱাৰ স্বত্তেও মই তোৰ মৰমতে তহঁতৰ ঘৰলৈ আহিছিলোঁ, কাৰণ তোক মই এতিয়াও মৰমৰ বান্ধৱীজনী বুলিয়ে ভাবোঁ, কিন্তু তই মোৰ আজি আত্মসন্মানত আঘাত দিলি। ময়ূৰীৰ কি হ'ল মানে, আমাৰ ঘৰত অহা আলহীক এনেকৈ অপমান কৰিছে যে? নাই নাই, মই এইটো হ'বলৈ দিব নোৱাৰোঁ, আমাৰ ঘৰত অহা আলহীক
এনেকৈ ইমান কষ্ট কোনেও নিদিয়ে, বহুত সন্মান দিয়ে মোৰ মা দেউতাই। ঘৰলৈ অহা আলহীক ভগৱানৰ দৰে শুশ্ৰূষা কৰিব লাগে, সেইকাৰণেতো কয় অতিথি দেৱ ভৱ বুলি। মোৰ মা দেউতাই কেতিয়াও এনেকুৱা কৰা নাছিলে। আৰু ছোৱালীজনী ভাল বাবে মা দেউতাই মৰমতে তাইক এইকেইদিন থাকিবলৈ ক'লে। আৰু আজি ময়ূৰীৰ বেষ্ট ফ্ৰেণ্ডৰ আগত বিনীতাক কাম কৰা ছোৱালী বুলি পৰিচয় কৰাই দিলে। চিহ ময়ূৰী চিহ, তুমি ইমান তললৈ নামিব পাৰিবা বুলি মই কেতিয়াও ভবা নাছিলোঁ। ময়ূৰী, একচুৱেলি তুমি বহুত লাকি হয়, তুমি ইমান সুখত আছা, তুমি ইয়াৰ ঘৰতো ইমান সুখত আছা, ইয়াত বহুতবিলাক কাম কৰা মানুহ আছে আৰু তোমাৰ মাৰ ঘৰতো আছে। তুমি আগতেও একো কৰিব নালাগে আৰু এতিয়াও একো কৰিব নালাগে, তোমাৰ লাইফটো ৱাও। কিয়, তোমাৰ লাইফটো কিবা বেয়া নেকি? তুমিওতো সুখত আছা, তোমালোকৰ ঘৰতো বহুত কাম কৰা মানুহ আছে। কৈছা হেনে, কেতিয়াবা আহে আৰু নহাকেইদিন নিজেই কৰিব লাগে, আজিকালি এগৰাকী কাম কৰা মানুহ পাবলৈ বহুত টান। ময়ূৰী, তুমি যদি বেয়া নোপোৱা তেতিয়াহ'লে বিনীতাক আমাৰ ঘৰতে ৰাখি থওঁ নেকি, মানে তোমাৰ মাৰ ঘৰত বেলেগ এজনী বিচাৰি ল'ব আৰু। ময়ো আমাৰ ঘৰত লৈ যাম বুলি ভাবিছিলোঁ, যদি বিশ্বাসী হয়। তুমি আগতীয়াকৈ কৈ দিলা নহয়, বিয়া দিয়া হ'ব দিয়া আৰু। কাম কৰা বাই এজনী এদিন আহিব এদিন নাহিব, সেইকাৰণেহে বিচাৰিছিলোঁ। নাই নাই, কি কৈছা আৰু ৰিকিচা, সেইবিলাক গাঁৱৰ এৰিয়া হয়, তাত কাম কৰা মানুহ দেখোন নাপায়ে। তাই এইকেইদিন ইয়াত থাকোঁতেই মাৰ ইমান অসুবিধা হৈছে, আকৌ তুমি কৈছা ইয়াত থাকি যোৱাৰ কথা। ময়ূৰী অঁ কোৱা, আমাৰ যাবৰ টাইম হ'ল নেকি? তুমি এইবিলাক কি কৈ আছা কোৱা, মই সুধিছোঁ তুমি কি কৈ আছা এইবিলাক? কি কৈ আছো? আচলতে বিনীতা তোমাৰ কোন হয় সেইটো কথা তোমাৰ বান্ধৱীক কৈ দিয়া। মানে তুমি কি ক'ব বিচাৰিছা? এতিয়াও বুজা নাই নেকি তুমি? তুমি ঋতিশা আৰু ঋতুপনক কৈ দিয়া যে বিনীতা আচলতে তোমাৰ হয় কোন। মানে ময়ূৰীয়ে দেখোন ক'লেই তাইৰ মাকৰ ঘৰৰ বুলি কাম কৰা ছোৱালী হয়। ময়ূৰী, মই ক'ম নে তুমি ক'বা কথাবোৰ? আৰে তাই দেখোন ক'লেই, মইতো ঠিকেই কৈছোঁ। বিনীতা, তই সঁচা কথা কোৱা নিদিয়া কিয়, তই যে আমাৰ মাহঁতৰ ঘৰৰ কাম কৰা ছোৱালী বুলি। ময়ূৰী, বহুত সহ্য কৰিলোঁ, কিন্তু আজি নিজৰ আত্মসন্মানৰ কথা আহি পৰিছে। নিজৰ আত্মসন্মান হানি হ'বলৈ মই কেতিয়াও নিদিওঁ, কাৰণ মই ধনৰহে দুখীয়া, মনৰ দুখীয়া নহয়। কাম কৰা মানুহ, কাম কৰা মানুহ বুলি ক'লে মই বেয়া নাপাওঁ, কাৰণ কাম কৰা মানুহ এগৰাকীয়ে যিমান কষ্ট কৰি ধন উপাৰ্জন কৰে, সিহঁতৰ সংগ্ৰামখিনিক মই সদায় চেলিউট জনাওঁ। সৰুৰ পৰাই তোৰ লগত একেলগে ডাঙৰ দীঘল হৈছিলোঁ, হা, ইজনী সিজনীক এৰি সিজনী ইজনীক এৰি থাকিব নোৱাৰিছিলোঁ। আজি চহৰৰ বিলাসিকতাৰ বতাহ পাই তই তোৰ বান্ধৱীৰ আগত মোক কাম কৰা মানুহ বুলি চিনাকি কৰি দিলি। তই মোক আগতেও বহুত কিবাকিবি কৈছিলি, কিন্তু মই তোৰ মৰমতে সকলো কথা বাদ দি তোৰ ঘৰলৈ আহিছিলোঁ তোৰ মুখখন এবাৰ চাবলৈ। মোৰ আজি আত্মসন্মানত কিয় লাগিছে জানো? কাৰণ মোৰ মা দেউতাই এনেকৈ লোকৰ ঘৰত কাম কৰি মোক খোৱাব লগা অৱস্থা হোৱা নাই। তহঁতৰ নিচিনা ধনী নহ'ব পাৰোঁ, কিন্তু মধ্যবিত্ত পৰিয়ালৰ ছোৱালী মই। মোৰ দেউতা এজন শিক্ষক হয়, বহুত সন্মান আছে মোৰ দেউতাৰ, আৰু মোৰ মাও এগৰাকী বহুত ভাল মানুহ। মোৰ মা দেউতাই মোক লোকৰ ঘৰত কাম কৰি খোৱাব লগা অৱস্থা হোৱা নাই এতিয়ালৈকে, গতিকে মোৰ আত্মসন্মানত লাগিছে আজি। আৰু মোৰ মা দেউতাৰ আত্মসন্মানত লগাকৈ কোনোবাই কথা ক'লে মই একেবাৰেই সহ্য নকৰোঁ। শুনক আপোনালোকে, ময়ূৰী মোৰ সৰু কালৰ বান্ধৱী, সৰুৰ পৰাই দুয়োজনী একেলগে ডাঙৰ হৈছোঁ, আৰু এতিয়া তাই চহৰৰ বতাহ লাগি মোক কাম কৰা মানুহ বুলি পৰিচয় কৰাই দিছে আপোনালোকৰ আগত। ধনী ঘৰত পৰি অহংকাৰ হ'ল, সেইকাৰণে তাই সকলোকে পাহৰি থাকিলে। তাই এতিয়া সকলোকে ভৰিৰ তলৰ ধূলি বুলি ভাবে। সিদিনা মা কাষতেও মাককো বহুত কিবাকিবি কৈ পঠাইছে, খুৰীয়ে মোক কৈছে কথাখিনি। শুনক, মই ময়ূৰীহঁতৰ ঘৰৰ কাম কৰা ছোৱালী নহয়, আমি দুয়োজনী শৈশৱৰ বান্ধৱী, ভাবিছিলোঁ সিহঁতৰ ঘৰত কেইদিনমান থাকিম, তাইৰ লগত থাকিলে মোৰ মনটো ভাল লাগিব কৰিব বুলি, কিন্তু মই কেতিয়াও ভবা নাছিলোঁ। ঠিক আছে বাৰু, আপোনালোকক সকলোকে লগ পাই বহুত বেছি ভাল লাগিল। বহুত সময় ধৰি মনে মনে আছিলোঁ, কিন্তু যেতিয়া নিজৰ আত্মসন্মানৰ কথা আহি পৰিলে মই মাত দিলোঁ। নিজৰ আত্মসন্মান হানি হোৱাটো মই কেতিয়াও নিবিচাৰোঁ। ময়ূৰী চি, তুমি এনেকুৱা বুলি কেতিয়াও ভবা নাছিলোঁ। সঁচাই ময়ূৰী, তুমি এনেকুৱা ওলাবা বুলি মই কেতিয়াও ভবা নাছিলোঁ। বেলেগ কথাটো বাদে দিছোঁ, নিজৰ বেষ্ট ফ্ৰেণ্ডজনীক কাম কৰা ছোৱালী বুলি চিনাকি কৰাই দিছা, তোমাৰ লাজ নালাগে? মানুহৰ টকা পইচা হ'ল বুলিয়েই ইমান অহংকাৰ হ'ব নাপায়। বান্ধৱী শব্দটোৰ তুমি কোনো মূল্যই নোহোৱা কৰি পেলালা দেখোন। তুমি যেতিয়া বন্ধুত্বৰ মূল্যই বুজি নোপোৱা,
তেতিয়াহ'লে তোমাৰ লগত আজিৰ পৰা আমাৰ কোনো বন্ধুত্ব নাই, ফ্ৰেণ্ডশ্বিপ খতম। আজি আমাৰ টকা পইচা আছে বাবে তুমি তোমাৰ ফ্ৰেণ্ড লিষ্টত ৰাখিছা, কিন্তু ভগৱানে নকৰক যদি কালিলৈ আমাৰ টকা পইচা নাইকিয়া হ'ব তেতিয়া তুমিও আমাক এনেকৈ চাকৰণি বুলিয়ে চাগে পৰিচয় কৰাই দিবা। চি, আজি তোমাক নিজৰ বান্ধৱী বুলি ক'বলৈ লাজ লাগিছে। তুমি যেতিয়া কৈছিলা তাইক তোমালোকৰ ঘৰৰ চাকৰণি বুলি, আমি সঁচা বুলি ভাবিছিলোঁ। বিনীতা, চ' চৰি, আমি ময়ূৰীৰ কথা শুনি তোমাক ইমানখিনি কষ্ট দিলোঁ। হ'ব, তোমালোকে যাবা, মই যাওঁ এতিয়া, এইখিনিৰ পৰা যাওঁ, বেলেগ কাম আছে মোৰ, তোমাৰ মুখ চাই আৰু মই নাথাকোঁ। ব'লা আমি ইয়াৰ পৰা যাওঁ। ময়ূৰী, আজি তোমাক মই বহুত বেয়া পাইছোঁ, মই ভবা নাছিলোঁ তুমি যে এনেকুৱা ওলাবা বুলি। বহুত ডাঙৰ কাম কৰিছা তুমি আজি, আমাৰ ঘৰত আলহী আহিলে এনেকুৱা ব্যৱহাৰ নকৰে মোৰ মা দেউতাই। আজি তুমি আমাৰ ঘৰলৈ অহা আলহীক অপমান কৰিছা, মানে মোৰ মা দেউতাৰ মনত আঘাত দিছা, মই তোমাক বহুত বেয়া পাইছোঁ। বিনীতা তোমাৰ সৰুকালৰ বান্ধৱী, তুমি তাইৰ লগত এনেকুৱা কৰিব মন গ'ল, তাইক অপমান কৰিব মন গ'ল। প্লিজ আয়ান, তুমি মোক বেয়া নাপাবা, চৰি, তুমি যদি মোক বেয়া পোৱা তেতিয়াহ'লে মোৰ কি হ'ব কোৱা, প্লিজ, মোৰ বহুত ডাঙৰ ভুল হৈ গ'ল, সকলোৱে মোক বেয়া পাই গুচিয়ে গ'ল দেখোন, সকলোৱে মোক অকলশৰীয়া কৰিলে, এতিয়া তুমিও কৰিবানে? তুমি তুমি মোৰ বান্ধৱীহঁতৰ আগত এনেকৈ ইমান অপমান কিয় কৰিলা? তুমিতো এইখিনি কথা ঘৰত কোৱা হ'লেই হয়, কিয় মোৰ আত্মসন্মানত লগাকৈ কোনোবাই কথা ক'ব আৰু মই শুনি থাকিব লাগিব নেকি? বহুত দুখ লাগিছে আজি, সিদিনা ময়ো না পিঠাবোৰক লৈ তই যেনেকৈ ক'লি সিদিনাটো বহুত বেয়া লাগিছিলে। মায়ে মোক ৰাতি ফোন কৰিও সুধিছিলে, কিন্তু মই মিছা মাতিছিলোঁ, কৈছিলোঁ তাই তই বনোৱা গোটেইবোৰ পিঠাই খাই পেলালে, মোক নিদিলেই খাব, আৰু আজি তই তোৰ বান্ধৱীৰ আগত মোক কাম কৰা ছোৱালী বুলি পৰিচয় কৰাই দিলি। আজি যদি তোৰ ঠাইত এনেকুৱা হোৱা হ'লে তোৰ কেনেকুৱা লাগিলেহেঁতেন তই এবাৰ ভাবি চাচোন। বিনীতা, তই মোক ক্ষমা কৰি দিবি, সঁচাকৈ মই বৰ ডাঙৰ ভুল কৰিলোঁ, তই মোৰ সৰুকালৰে পৰা বান্ধৱী, মৰমৰ বান্ধৱী, মোৰ মৰমৰ বান্ধৱীজনীক আজি মই বহুত কষ্ট দিলোঁ, আৰু আয়ানৰ লগত বিয়া ঠিক হোৱাৰ পাছৰে পৰা তোক যে মই কিমান ঠাট্টা মস্কৰা কৰি আহিছিলোঁ, মোক ভাল দেখি তোক বেয়া দেখি কিমান যে কৈছিলোঁ, তইতো চাগে মনত বহুত আঘাত পাইছিলি ন? আজি মোৰ ভাল বান্ধৱীবোৰে যেতিয়া মোক ইমানখিনি বেয়াকৈ কৈ মোক অকলশৰীয়া কৰি গুচি গ'ল, এতিয়াহে মই উপলব্ধি কৰিব পাৰিছোঁ বন্ধুত্ব কি। বিনীতা, প্লিজ তই মোক ক্ষমা কৰি দিবি, কোন না তই মোক ক্ষমা কৰি দিবিনে নাই? তই মোৰ প্ৰকৃত বান্ধৱী, মৰমৰ বান্ধৱী, তইতো ময়ূৰীক সৰু কালৰ পৰাই চিনি পাইছ ন, প্লিজ মোক ক্ষমা কৰি দে। তইতো জান ন মই কেনেকুৱা এটা বিলাসী কটাৰ জীৱন বিচাৰিছিলোঁ, আৰু তাৰ পাছৰ পৰাই মই অহংকাৰী হৈ গ'লোঁ। মই আজিৰ পৰা আৰু কোনো অহংকাৰ নকৰোঁ, ধনৰ অহংকাৰ কেতিয়াও কৰিব নাপায়, আজি টকা পইচা আছে কালিলৈ যদি নাথাকে সিহঁতবোৰেতো গুচি গ'ল মোক অকলশৰীয়া কৰি, কিন্তু তই মোৰতো প্ৰকৃত বান্ধৱী ন, তই মোক ক্ষমা কৰি আকৌ আগৰ বান্ধৱীজনীৰ ৰূপে স্বীকাৰ কৰিব পাৰিবিনে? ঠেক পাগলীজনী, তই মোক এনেকৈ কৈ পেলাই আকৌ কষ্ট নিদিবি, তোক বহুত ভাল পাওঁ কাৰণে তোৰ মুখখন চাবলৈ ইমান দূৰৰ পৰা আহিছোঁ, কিন্তু আজি তোৰ পৰা মই কষ্ট পাইছোঁ বা তোৰ পৰা মই অপমানিত হৈছোঁ সঁচা, কিন্তু সেইবোৰ কথা তই কোৱা নাই নহয়, তোৰ মনৰ ভিতৰত থকা অহংকাৰেহে কৈছে। তোক মই জানো ক্ষমা কৰি নিদিয়াকৈ থাকিব পাৰিম, মই তোক ক্ষমা কৰিছোঁ অ, তই মোৰ আগৰ বান্ধৱীজনীৰ নিচিনাকৈ থাকিবিনে? মই সদায় থাকিম, মই সেই আগৰ ময়ূৰজনীয়ে হৈ থাকিম অ, সেইবোৰ সকলো এটা বেয়া সপোন বুলি পাহৰিছা, আজিৰ পৰা তই মোৰ অহংকাৰী বান্ধৱী নহয়, মোৰ মৰমৰ বান্ধৱী ময়ূৰী। সঁচাকৈ মই বুজি পালোঁ তোমালোক দুয়োজনী ইজনীয়ে সিজনীক বহুত বেছি ভাল পোৱা, টকা পইচাৰ কাৰণে তুমি বহুত অহংকাৰী হৈ পৰিছিলা, কিন্তু তুমি এতিয়া ভুলবোৰ নিজেই উপলব্ধি কৰিছা, আজিৰ পৰা তোমালোকে ভাল বান্ধৱী হৈ থাকিবা, মোৰ বন্ধু যে ৰাহুল, ৰাহুলে তাইক পছন্দ কৰিছে। কি সঁচা? সঁচা আকৌ, ৱাও বিনীতা, সি বহুত ধনী ঘৰৰ ল'ৰা হয়, তোৰ কপাল ফুলিলে গম পাইছ, আৰু সি বহুত ভাল ল'ৰা, কোনো মদ ভাং চিগাৰেট এইবিলাক বস্তু একোৱেই নাখায়। বিনীতা, কালিলৈ তুমি যাব নোৱাৰা, তুমি পৰহিলৈ যাবা গাঁৱলৈ, কালিলৈ সি তোমাক আহিব চাবলৈ, মানে মাক দেউতাকক লৈ আহিব আকৌ, তাৰপিছত তোমালোকৰ গাঁৱৰ ঘৰলৈ যাব, তোমাৰ কিবা প্ৰব্লেম আছেনে? সিদিনা যে তোমাক কথা সুধিছিলে ল'ৰাটো, সেইটো আকৌ
গম পাইছোঁ। আয়ান, মোৰ কোনো আপত্তি নাই। এতিয়াহে মোৰ ভাল লাগিছে। এতিয়াৰে পৰা তাই আৰু মই একেলগে থাকিব পাৰিম একেখন চহৰতে, হয়নে বিনীতা? হয় আকৌ।